हेलो फ्रेंड्स, एटा नतुन रेसिपिर सहित आपनालो सकलोके शिखा दिल्लीपी चेनेल टुले स्वागतम जनाइछो। आजि दई दि बनुवा मांस रेसिपि एटा आगबढ़ाइछो। एनेदरे गरमत खाबले खुबै ভাল লাগে। जदि आगते बनुवा नाय एबार ट्राई करि साबो। आरो प्रथमबार बाबे जदि मोर चेनेल टुले भिजिट करिसे तेतिया होले सबस्क्राइब करि काखत थका बेल टु प्रेस करि अल कइ थबो, तेतिया मोर आहिबोलगे सकलबो भिडिओ नोटिफिकेशन बिलाक आपनलके पाइ थाकिबो। रेसिपिटोर कारणे इयात मय प्राय 700 ग्राम मानै हबो चिकेन भालरे धुई साफा करि ललु। इयात एतिया मय एबाटी दई जुग करिसु, जेहेतु एतु दई दिया मांस गटिके दई टु अल बेसिके व्यवहार करिसु। तार पिसत इयात एतिया दिसु आदा नहरु पेस्ट 2 चामुच। इयात एतिया 1.5 चामुच मान हबो एया धनिया गुरि जुग करि दिसु। तार पिसत इयात आधा चामुच दिसु एया जिरा गुरि, आधा चामुच इयात दिसु एतिया एया जालुकर गुरि। এতিয়া ইয়াত 2-3 চামুচমান এয়া মিঠাতেল যোগ কৰি দিছো। তাৰপিছত নিজৰ টেষ্ট অনুসৰি ইয়াত নিমখ যোগ কৰিম। আৰু গুটেখিনি এতিয়া খুব ভালদৰে মই হাতেৰে সানি লম। ইয়াত নিজৰ প্ৰয়োজন অনুসৰি কেঁচা জলকীয়া পিচি দিব পাৰে, কিন্তু মই ইয়াত জলকীয়া যোগ কৰা নাই, জলকীয়া নিদিয়াকৈ মই বনাম। সানি হোৱাৰ পিছত গুটেখিনি এঘণ্টামান সময়ৰ কাৰণে ফ্ৰিজত ৰাখি দিম। এঘণ্টাতকৈ যদি বেছি সময়ৰ কাৰণে মেৰিনেট কৰি ৰাখে তেতিয়া চিকেনৰ টেষ্টটো বেছি ভাল হয়। চিকেনখিনি মেৰিনেট কৰি ফ্ৰিজত ৰখা এঘণ্টামান সময় হৈ গ'ল। আৰু ইফালে গেছটো পাতি কেৰাহীত মিঠাতেল দি দিছোঁ। তেলখিনি গৰম হোৱাৰ পিছত ইয়াত 2 কিলো তেজপাত দিছোঁ আৰু 2টা ডাঙৰ ডাঙৰকৈ কাটি লোৱা পিঁয়াজ ইয়াত যোগ কৰি দিছোঁ। এতিয়া পিঁয়াজকেইটা অকণমান ৰঙচুৱা হোৱালৈকে ফ্ৰাই কৰি ল'ম। ইয়াত এতিয়া একেলগতে আধা চামুচমান এয়া হালধি যোগ কৰি দিছোঁ। তাৰপিছত ইয়াত এতিয়া নিজৰ টেষ্ট অনুসৰি নিমখ যোগ কৰি দিম। নিমখ চিকেনখিনি মেৰিনেট কৰোঁতে দিয়া আছিলে, গতিকে এতিয়া কমাই দিছোঁ। তাৰপিছত প্ৰায় এচামুচেই হ'ব এয়া কাশ্মীৰী ৰেড চিলি পাউডাৰ দিছোঁ। এইটো মই অকণমান কালাৰৰ কাৰণেহে দিছোঁ। ইয়াত ইচ্ছা কৰিলে আপোনালোকে ৰেড চিলি পাউডাৰো যোগ কৰিব পাৰে। তাৰপিছত এইখিনি ৰঙচুৱা হোৱালৈকে ফ্ৰাই কৰি ল'ম। পিঁয়াজখিনি ভালদৰে ফ্ৰাই কৰি লোৱাৰ পিছত যিখিনি চিকেন মেৰিনেট কৰি ৰাখিছিলোঁ সেইখিনি ইয়াত দি দিছোঁ। আৰু তাৰপিছত গেছৰ ফ্লেমটো মিডিয়ামৰ পৰা হাইত ৰাখি এইখিনি 5-6 মিনিটমান সময়ৰ কাৰণে এনেকৈয়ে ভাজি ল'ম। নিজৰ প্ৰয়োজন অনুসৰি ইয়াত আপোনালোকে আলু যোগ কৰিব পাৰে, কিন্তু মই ইয়াত আলু যোগ কৰা নাই। পাঁচ মিনিটমান সময়ৰ কাৰণে সিজিবলৈ দিয়াৰ পিছত এয়া চিকেন আৰু দৈখিনিৰ পৰা চাওক পানী ওলাইছে। এতিয়া এইখিনি ঢাকি ভালদৰে সিজিবলৈ দিম 15 মিনিটমান সময়ৰ কাৰণে। চিকেনখিনি সিজিবলৈ দিয়া প্ৰায় 15-20 মিনিটমান সময় হৈ গ'ল আৰু মাজে মাজে লৰাই আছিলোঁ, নহ'লে তলত লাগি ধৰিব পাৰে। এয়া চাওক চিকেন আৰু দৈৰ পৰা কিমান পানী ওলাইছে। ইয়াত আৰু বেলেগকৈ মই পানী যোগ নকৰোঁ। মই 2টামান লং ইলাচি আৰু ডালচেনি এনেকৈ অকণমান পানীত তিয়াই ৰাখিছিলোঁ। এতিয়া এইখিনি পানীৰে সৈতে খুন্দনাত খুন্দি ল'ম। এয়া খুন্দি লোৱা লং ইলাচি আৰু ডালচেনিখিনি এতিয়া এইখিনি চিকেনখিনি দি দিম। আৰু এইখিনি আকৌ এনেকৈ 5-6 মিনিটমান সময়ৰ কাৰণে গেছৰ ফ্লেমটো মিডিয়ামত ৰাখিয়ে মই ভালদৰে সিজিবলৈ দিম। তেতিয়া চিকেনখিনিৰ পৰা খুব ধুনীয়া এটা গোন্ধ ওলায় আৰু ইয়াৰ টেষ্টটোও খুব ভাল হয়। এয়া অসমীয়া ষ্টাইলত বনোৱা দৈ দিয়া চিকেনৰ ৰেচিপি ৰেডি হৈ গ'ল। আৰু একেবাৰে শেষত অলপ ধনিয়া পাত যোগ কৰি দিছোঁ। তাৰপিছত গেছৰ ফ্লেমটো অফ কৰি এইখিনি এতিয়া এটা বাতিত উলিয়াই ল'ম। আজি দৈ দি বনোৱা যদি চিকেনৰ ৰেচিপিটো ভাল পালে এটা লাইক কৰি দিব আৰু নিজৰ এক্সপিৰিয়েঞ্চ কমেণ্টত গৈ শ্বেয়াৰ কৰিব। পুনৰ লগ পাম এটা নতুন আৰু সহজ ৰেচিপিৰ সৈতে। আৰু আজিৰ এই ৰেচিপিটো শেষৰলৈকে চোৱাৰ কাৰণে আপোনালোকলৈ বহুত বহুত ধন্যবাদ।